সুপ্রভাত ছাত্র ছাত্রী সকল, আশা করো তোমালোক আটায়ে কুশলে আছা। আমি আজি দ্বাদশ শ্রেণীর পদার্থ বিজ্ঞানৰ প্রথম অধ্যায়টো আলোচনা কৰিবলৈ লৈছো। এই অধ্যায়টোত আছে বৈদ্যুতিক আধান আৰু বৈদ্যুতিক ক্ষেত্র। ইয়াৰ আগতে আমি বিদ্যুতৰনো কিয় দুটা ভাগ কৰা হ'ল সেই বিষয়ে আলোচনা কৰোঁচোন। যেতিয়া আধানসমূহ স্থিতাৱস্থাত থাকে, তেনে অৱস্থাত যেতিয়া আধানসমূহৰ সম্পৰ্কে অধ্যয়ন কৰোঁ, তাক স্থিতি বিদ্যুৎ অর্থাৎ ইলেক্ট্রোস্টেটিক্স বুলি কওঁ। আনহাতে যেতিয়া আধানে গতি পায়, তেনে আধানৰ বিষয়ে যেতিয়া আলোচনা কৰা হয়, তাক ইলেক্ট্রোডাইনামিক্স বা গতি বিদ্যুৎ বুলি কোৱা হয়। আমি আজি আলোচনা কৰিম স্থিতি বিদ্যুৎ। এই বিভাগটোৰ দুটা অধ্যায় পাঠ্যপুথিখনত দিয়া আছে। প্ৰথম অধ্যায়টো হৈছে বৈদ্যুতিক আধান আৰু ক্ষেত্ৰ, আৰু ইয়াৰ দ্বিতীয় অধ্যায়টো হৈছে বৈদ্যুতিক বিভৱ আৰু ধাৰক। আজি আমি প্ৰথম অধ্যায়টো আৰম্ভ কৰোঁ। এতিয়া আহাচোন আমি জানো হোৱাট ইজ চাৰ্জ, আধানো কি। যিদৰে পদাৰ্থৰ ভৰ ইয়াৰ এটা অন্তৰ্নিহিত প্ৰপাৰ্টি অৰ্থাৎ ইণ্ট্ৰিনছিক প্ৰপাৰ্টি, যাক নেকি আমি কেতিয়াও চেঞ্জ কৰিব নোৱাৰোঁ, ঠিক সেইদৰে আধানো পদাৰ্থৰ এটা বিশুদ্ধ ধৰ্ম অৰ্থাৎ অন্তৰ্নিহিত প্ৰপাৰ্টি বা ইণ্ট্ৰিনছিক প্ৰপাৰ্টি, মানে যাক চেঞ্জ কৰিব পৰা নাযায় কেতিয়াও। কিতাপত পোৱা যায় গ্ৰীক মাইথলজিৰ মতে পোনপ্ৰথমবাৰ 600 BC-ত আধানৰ ধাৰণাটো পোৱা যায়। আধানৰ চিহ্নটো কিউ আৰু আধানৰ এছআই ইউনিট কুলম। আধান দুই প্ৰকাৰৰ, ধনাত্মক আধান আৰু ঋণাত্মক আধান, পজিটিভ এণ্ড নেগেটিভ চাৰ্জ। আধান অধিক ৰাখি সমধৰ্মী আধানে বিকৰ্ষণ কৰে অৰ্থাৎ নেগেটিভ নেগেটিভে বিকৰ্ষণ কৰিব, পজিটিভে পজিটিভে বিকৰ্ষণ কৰিব, কিন্তু পজিটিভে নেগেটিভক আকৰ্ষণ কৰিব। আধানৰ তিনিটা মৌলিক ধৰ্ম হৈছে সংৰক্ষণশীলতা, কোৱাণ্টাম ধৰ্ম আৰু সংযোজনশীলতা। এতিয়া আধান আৰু ভৰৰ মাজৰ পাৰ্থক্যনো কি আহাচোন জানো। চাৰ্জ হৈছে দুবিধ, পজিটিভ আৰু নেগেটিভ। আনহাতে মাছ সদায় ধনাত্মক অৰ্থাৎ পজিটিভ। দুই নম্বৰ, চাৰ্জ কেতিয়াও গতিৰ ওপৰত নিৰ্ভৰশীল নহয় অৰ্থাৎ পদাৰ্থটো গতি প্ৰাপ্ত হোৱাৰ লগে লগে কেতিয়াও চাৰ্জৰ পৰিৱৰ্তন নহয়। আনহাতে পদাৰ্থ এটা স্থিতাৱস্থাত থাকোঁতে যিটো ভৰ থাকে, তাতকৈ যেতিয়া পদাৰ্থটো গতিমান হয় তেতিয়া তাৰ ভৰ বাঢ়িবলৈ ধৰে অৰ্থাৎ ভৰ গতিৰ ওপৰত নিৰ্ভৰ কৰে। আধানৰ প্ৰথম ধৰ্মটো হৈছে কনজাৰ্ভেটিভ প্ৰপাৰ্টি অফ চাৰ্জ অৰ্থাৎ আধানৰ সংৰক্ষণশীলতা। আধান সৃষ্টি বা ধ্বংস কৰিব নোৱাৰি, এটা বস্তুৰ পৰা আন এটালৈ ইয়াক পৰিবহণে কৰিব পাৰি। যি গুণৰ বাবে পৃথকভাৱে থকা কোনো বস্তুৰ নিকায়ত আধানৰ পৰিমাণ স্থিৰ হৈ থাকে, সেই ধৰ্মকে আধানৰ সংৰক্ষণশীলতা বোলে। উদাহৰণস্বৰূপে কাঁচৰ দণ্ড এডাল যেতিয়া পাটৰ কাপোৰৰ ওপৰত ঘঁহা হয়, তেতিয়া কাঁচৰ দণ্ডডালত ধন আধানেৰে আহিত হয় আৰু পাটৰ কাপোৰ ঋণ আধানেৰে আহিত হয়। আধানৰ সংৰক্ষণশীলতা ধৰ্মটো দেখাবৰ কাৰণে আমি এটা উদাহৰণ লওঁ। ইয়াতে ধৰি লওঁ এ আৰু বি দুটা ছিষ্টেম হয়। কেনেকুৱা ছিষ্টেম? আইচলেটেড ছিষ্টেম। আৰু কনজাৰ্ভেশ্যন অফ চাৰ্জৰ ল মতে কি, যে টোটেল চাৰ্জ অন এন আইচলেটেড ছিষ্টেম ৰিমেইনছ কনষ্টেণ্ট অৰ্থাৎ কি হ'ব লাগিব, দুটা যদি আইচলেটেড ছিষ্টেম এ আৰু বি হয়, আৰু আইচলেটেড মানে সিহঁতি নন কণ্ডাক্টিং হয় আৰু সিহঁতি অকলশৰীয়াকৈ থকা, আৰু তাৰ এ ছিষ্টেমৰ আধান মুঠ আধান কেতিয়াও বাহিৰলৈ যাব নোৱাৰে বা বি ছিষ্টেমৰ মুঠ আধানসমূহ ভিতৰতে থাকিব, বাহিৰলৈ যাব নোৱাৰে, আইচলেটেড কৰি ৰখা হৈছে। ত' তেনেস্থলত কি হ'ব পাৰে বুলি কৈছে, দুইটাৰ মুঠ আধানৰ সমান একে থাকিব বুলি কৈছে। ত' ছাপ'জ এ ছিষ্টেমত তিনিটা আধান আছে, প্লাছ 1 কুলম, মাইনাছ 2 কুলম আৰু এটা হৈছে প্লাছ 3 কুলম, আৰু আনটোত কি আছে, প্লাছ 2 কুলম, প্লাছ 2 কুলম, এটা প্লাছ 3 কুলম, আৰু আনটো কি তেন্তে। এই এনেকুৱা উলিয়াব হ'লে আমি আনটো
किमान चार्ज आसे किमान आधान आसे हेतु उलियाबो कारणे आमी की करबो लागबो ए उत्तरतो मते जदि दुइटा मोट चार्ज समान आसे जदि सपोज ए सिस्टमत तीनटा आधानक आमी तीनटा बॉडीक आमी की बुली धरिसु Q1 Q2 आरो Q3 बुली जदि धरो तेंते ए तीनटा बॉडीर मोट आधानर परिमाण हबो Q1 प्लस Q2 प्लस Q3 हैने आरो एतो हबो लागबो समान कार लगत ए बी सिस्टम बी आइसोलेटेड सिस्टमत थका मोट তিনটা বডির আধানৰ সমান হ'ব লাগিব অৰ্থাৎ ধৰি লওঁ যদি ইহঁতি কিউ ওৱান ডেচ প্লাছ কিউ টু ডেচ আৰু কিউ থ্ৰী ডেচ হয় তেন্তে ইহঁতৰ মুঠ যোগফলৰ সমান তাৰ কাৰণে আমি কৰি চাওঁচোন এতিয়া কি আছে ইয়াতে এ বডিত কিমান আছে বুলি কৈছোঁ এ বডিত আছে তিনি কুলম আৰু এক কুলম আৰু মাইনাছ টু কুলম ইহঁতৰ যোগফল হ'ব লাগিব কাৰ সমান এই বি বডিত থকা মুঠ আধানৰ যোগফলৰ সমান তো কি আছে ইয়াত মুঠ আধান হ'ব কিমান টু কুলম প্লাছ থ্ৰী কুলম আৰু এইটো নাজানো অজ্ঞাত আধানটো হৈছে যদি কিউ বুলি ধৰোঁ তেন্তে কিউৰ মান হ'ব তেন্তে কিমান এইটো সমীকৰণত প্ৰকাশ কৰিলে আমি পাওঁ কিউ ইকুৱেল টু মাইনাছ থ্ৰী কুলম এতিয়া এইটো যদি ইয়াত বহাই দিওঁ তেন্তে আমি কি দেখা পাওঁ কি দেখা পালোঁ আমি ইয়াত টু কুলম প্লাছ থ্ৰী কুলম মাইনাছ থ্ৰী কুলম ইজ ইকুৱেল টু সদায় টু কুলম হ'ব আৰু ইয়াত কি হ'ব ইয়াতো সেই টু কুলম গতিকে দেখা গ'ল যে ইয়াত মুঠ আধানৰ পৰিমাণ এই বি চিষ্টেমৰ এ আৰু বি চিষ্টেমৰ মুঠ আধানৰ পৰিমাণ সদায় বিক্ৰিয়াৰ পিছত সমান থাকে আমি তাৰ আগতে এ চিষ্টেমটোক আমি অলপ জোকাৰি দিছিলোঁ জোকাৰি পেলাই এৰি দিছিলোঁ এৰি দিয়াৰ পিছত এই আধানৰ কি সলনি হ'ল সেই বস্তুটো আমি এনেকৈ জানিবৰ কাৰণে এইটো কৰি চালোঁ কৰি চাই দেখিলোঁ যে এইটো জোকাৰি দিয়াৰ আগত চিষ্টেমটো ডিষ্টাৰ্ব আনডিষ্টাৰ্ব হৈ থকা পিছত আৰু আগত দুইটা সমান আধান মুঠ আধান পৰিমাণ সমান অৰ্থাৎ এইটোকে দেখা গ'ল যে কি দেখা গ'ল এনেকুৱা দুইটা চিষ্টেমত বন্ধ কৰি ৰখা অৱস্থাত আইচলেটেড কৰি ৰখা অৱস্থাত দুটা চিষ্টেমত মুঠ আধানৰ সমান পৰিমাণ সদায় সমান হ'ব লাগিব এনেকুৱা উদাহৰণ আমি সাধাৰণতে নিউক্লিয়াৰ ফিজিক্সত এটমিক ফিজিক্স তোমালোকে পঢ়িছা বা পঢ়িবলৈ পাবা তোমালোকৰ আছে মডাৰ্ণ ফিজিক্সত তো তাত কি পাবা তোমালোকে ৰেডিঅ' এক্টিভিটি পাবা তেজস্ক্ৰিয়তা তো ৰেডিঅ' এক্টিভিটিৰ নিউক্লিয়াৰ ইকুৱেশ্যন যিবিলাক সেই তাতে এনেকুৱা ধৰণৰ সুন্দৰ নিদৰ্শন পাবা য'ত নেকি আধানৰ কনজাৰ্ভেশ্যন হৈছে অৰ্থাৎ আধানৰ সংৰক্ষণশীল ধৰ্মটো ইয়াত প্ৰকাশ হয় মই এটা উদাহৰণ দেখাইছোঁ যে থোৰিয়াম এটা তেজস্ক্ৰিয় মৌল নহয় জানো তাৰে যদি এ নাইণ্টি প্লাছ নাইণ্টি এনেকৈ লিখা মানে কি এইটো এটমিক নাম্বাৰ ইয়াৰে পাৰমাণৱিক সংখ্যা নব্বৈ থোৰিয়ামৰ আৰু ইয়াক বিক্ৰিয়াৰ পিছত কি হ'ব এটা যদি আলফা পাৰ্টিকল যদি ইয়াৰ পৰা নিৰ্গত হৈছে বুলি ধৰি লওঁ যদি এটা আলফা কণা নিৰ্গত হৈছে য'ত নেকি আলফা কণা মানে আমি কি বুজোঁ প্লাছ টু এটমিক নাম্বাৰ আলফা কণাৰ তো তেনেহ'লে নতুনকৈ সৃষ্টি হোৱা যিটো মই ধৰি লওঁ এক্স বুলি তেনেহ'লে তাৰ এটমিক নাম্বাৰ কিমান হ'ব 88 হয়নে কিয় এতিয়া দেখা গ'ল যে আলফা কণা এটা নিৰ্গত হ'লে থোৰিয়ামৰ পৰা যিটো নতুনকৈ এলিমেণ্ট সৃষ্টি হয় তাৰ এটমিক নাম্বাৰ 88 হ'ব অৰ্থাৎ দেখা গ'ল যে 88 প্লাছ টু ইজ ইকুৱেল টু 90 ডিগ্ৰী দেখা গ'ল যে এইটো ৰিয়েকশ্যনৰ আগত আৰু পাছত থোৰিয়ামৰ কি হ'বগৈ ৰিয়েকশ্যনৰ আগত তেজস্ক্ৰিয় বিক্ৰিয়া নিউক্লিয়াৰ বিক্ৰিয়াৰ আগত আৰু পাছত মুঠ এটমিক নাম্বাৰৰ সংখ্যা সদায় সমান থাকে নহয় জানো আমি ইয়াৰ পৰা দেখি পালোঁ যে এটা তেজস্ক্ৰিয় নিউক্লিয় সমীকৰণত আইচলেটেড চিষ্টেমত মুঠ আধানৰ সংখ্যা সদায় বিক্ৰিয়াৰ আগত আৰু পাছত সমান থাকিব ই হৈছে আধানৰ সংৰক্ষণশীলতা ধৰ্মৰ এটা সুন্দৰ উদাহৰণ আশা কৰোঁ তোমালোকে বুজি পালা কনজাৰ্ভেশ্যন অফ চাৰ্জ প্ৰপাৰ্টি কি তো আমি ইয়াৰ নেক্সট জানিম আমি কি আধানৰ কোৱাণ্টাম ধৰ্ম মতে যি ধৰ্মৰ বাবে সকলোবোৰ মুক্ত আধানৰ মৌলিক গোট এটাৰ সৰল গুণিতক হয় সেই ধৰ্মকে আধানৰ কোৱাণ্টাম ধৰ্ম বোলে এতিয়া কোৱাণ্টাইজেশ্যন মানেনো কি কোৱাণ্টাইজেশ্যন হৈছে এনিথিং হুইচ ইজ এভেইলেবল ইন ফিক্সড এমাউণ্ট কোনো এটা বস্তু এটা দুটা তিনিটা এনেকৈ পোৱা যায় নহয়নে কিন্তু আধা তিনিভাগৰ দুই ইত্যাদি অংশত পোৱা নাযায় যিটো কোৱা হয় কোৱাণ্টাইজেশ্যন অৰ্থাৎ ফিক্সড এমাউণ্ট চাৰ্জ ইজ কোৱাণ্টাইজড আহিত হ'লে বডি এটাই আংশিকভাৱে আধানৰ আদান প্ৰদান নকৰে
হয় এটা দুটা তিনিটা এনেকেদৰেহে এটা বডিয়ে হয়তো আদান গ্ৰহণ কৰিব বা প্ৰদান কৰিব ইয়াকে কোৱান্টাইজেশ্যন অফ চাৰ্জ বুলি কোৱা হয় আদানৰ আনটো ধৰ্ম হৈছে সংযোজনশীলতা যি ধৰ্মৰ বাবে কোনো নিকায়ত থকা মুঠ আদানৰ পৰিমাণ নিকায়টোত থকা সকলো আদানৰ বীজগণিতীয় সযোগফলৰ সমান হয় সেই ধৰ্মকে আদানটোৰ সংযোজনশীলতাৰ ধৰ্ম বুলি কোৱা হয় আজি পাঠটিত ইমানেই আলোচনা কৰা হ'ল চাওঁচোন আহা আজি কি কি পঢ়িলোঁ প্ৰথমে পঢ়িলোঁ বিদ্যুৎ চুম্বকত্বৰ দুটা বিভাগ থাকে তাতে এটা হৈছে স্থিতি বিদ্যুৎ আৰু আনটো হৈছে গতি বিদ্যুৎ স্থিতি বিদ্যুৎ হৈছে য'ত আধান স্থিৰাৱস্থাত যিখিনি অধ্যয়ন কৰা হয় আলোচনা কৰা হয় আধানৰ গুণাগুণ সেইখিনিক স্থিতি বিদ্যুৎ বুলি কোৱা হয় আৰু গতি বিদ্যুৎ হৈছে যেতিয়া আধানটোৱে গতিমান হয় তেনে অৱস্থাত যিটো আলোচনা কৰা হয় আধানৰ গুণসমূহ তাক গতি বিদ্যুৎ বুলি কোৱা হয় তাৰপিছত আধান কাক বোলে আধানৰ নানান ধৰ্মসমূহৰ বিষয়ে আৰু আধাননো প্ৰথমতে ক'ত উদ্ভাৱন কৰা হৈছিলে এই ধৰ্মসমূহৰ এটা এটা ব্যাখ্যা ইত্যাদি আলোচনা কৰা হৈছে আশা কৰোঁ তোমালোকে বুজি পাইছা ছ' ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোৱে পাঠটি ঘৰত পঢ়িবা কিতাপ উলিয়াই নুবুজিলে মোক সুধিবা পৰৱৰ্তী ক্লাছত আমি আলোচনা কৰিম পদাৰ্থৰ আহিতকৰণ পদ্ধতিসমূহ পৰিবাহী অপৰিবাহী আৰু অৰ্ধ পৰিবাহী পদাৰ্থ আৰু সিহঁতৰ ধৰ্মসমূহ তাৰপিছত পঢ়িম দুটা আধানৰ মাজত আন্তঃক্ৰিয়া কিদৰে হয় অৰ্থাৎ কুলম্বৰ সূত্ৰ ধন্যবাদ।